সেই মই আমি মানে তেজপুৰ আহিছিলোঁ আৰু তাতে ক'ভিড ভেকচিন মানে ডেট ছেকেণ্ড ড'জটো মোৰ কালি লাষ্ট ডেট, সেইটো মানে আজি ভেকচিনটো ল'লোঁ, অলপ বিষ হৈ আছে আৰু এতিয়া অলপ ভেকচিন লোৱা জেগাৰ পৰা অলপ 700 মিটাৰমান হ'ব। তাত আছে মানে গণেশ টেম্পল নে কি কিবা এটা ক'লে, অঁ গণেশ ঘাট, তাত যাওঁ। অলপ ভিৰচোৰ নাযাওঁৰে অলপ এক্সপিৰিয়েঞ্চ তেজপুৰ আহিছোঁ, এতিয়া অলপ চাই আহোঁ। পাই গ'লোঁ, এইটো চাইডৰ পৰা যাব লাগিব, এইটো চাইডৰ পৰা যাব লাগিব যিহেতু মেইন গেটটো। খেৱালি তুমি মোৰ শাৰদী প্ৰেমৰ, খেৱালি তুমি মোৰ প্ৰতি শৰতৰ, খেৱালি তুমি মোৰ হিয়াৰে কোণৰ, খেৱালি ৰাগিনী গীতৰ। শুকুলা মেঘৰ দৰদি সৰগি সুৰীয়া প্ৰাণ, আচুতীয়া মৰমৰ সুৰ তুমি এই মোৰ গান। তুমি শেৱালি মোৰ প্ৰতি শৰতৰ, শেৱালি তুমি মোৰ শাৰদী। আমি ইয়াতে অলপ দেৰি বহিলোঁ মানে, আৰু ইনজেকশ্যন যোনটো লৈছিলোঁ উঠনি তেতিয়া লৈ আহিছোঁ, সেইটো মানে কিবা পালোঁ ৰিপৰ্ট, মানে মেছেজ আহিলে চাৰ্টিফিকেটটো দিলে, এতিয়া আৰু ছেকেণ্ড ড'জ শ্বিলং টিলং যাব পাৰিম আৰু ভৱিষ্যতে। আৰু এইফালে আছে আমাৰ কান্তদা, ছেকেণ্ড ড'জ লগা দিয়া, ৰাতি খবৰ দিম বাৰু আপোনালোকক কি হয়। আৰু এইফালে নদী মানে দলং আছে, এইটো দলংটো মই 2X-ত দেখাব লাগিব, পাহাৰ আছে ন, পাহাৰটো চিনি নাপায়। ভিউ এইটোৱে আৰু গণেশ ঘাট, ব্ৰহ্মপুত্ৰ পাৰত বহি অলপ চিল কৰি আছে দুজনে। প্ৰতি শৰতৰ শেৱালি তুমি মোৰ হিয়াৰে কোণৰ, শেৱালি তুমি মোৰ শাৰদী প্ৰেমৰ, শেৱালি তুমি মোৰ ৰাগিনী দেখাবলগীয়া ইমানটোৱে আছিলে, মানে ভেকচিন লোৱা জেগাৰ পৰা 700 মিটাৰ দূৰ মানে খোজকাঢ়ি আহি গ'লোঁ। এইখিনি আছিলে আৰু দেখাবলগীয়া, আৰু ইয়াত ইমানটোৱে ভিউ। ব্লগটো ইমান দীঘল নহ'ব চাগে, অলপমান শ্বৰ্টে হ'ব ব্লগ। চ' আৰু তেজপুৰত কি কি দেখাব পাৰোঁ। আমি ইয়াতে বজাৰ কৰি পাইছোঁ, অলপমান বজাৰ কৰিব যাওঁ, তেজপুৰতে আছোঁ আৰু জুকো ভেলিৰ মানে বাজেট ভিডিঅ' দি আছোঁ ইউটিউব নেক্সটত, আৰু অহা ভিডিঅ' দিয়া নাই আৰু বাজেট ভিডিঅ' দিয়া নাই, ইয়াতে ইনকমিং ভিডিঅ'টো।
আলু লাগে, পিঁয়াজ লাগে, আৰু আমি ইয়াতে লাগে, পানী লাগে, সব লাগিব এতিয়া, কিন্তু বিচাৰি পোৱা নাই। বস্তু লৈ হৈ গ'ল, বস্তুকেইটা দুজনৰ কাৰণে আলু আছে, পিঁয়াজ আছে, পিঁয়াজ পানী বটল, জলকীয়া আছে, পানী বটল আছে, আৰু মাংস এপোৱা লৈছোঁ দেই দুজনৰ কাৰণে। এয়া ঘৰ ৰুমত গৈ আছোঁ মানে, ভিডিঅ'টো ইয়াতে ইন কৰিবই লাগিব এতিয়া, বস্তু চস্তু লৈ হৈ গ'ল। আৰু তেজপুৰৰ অকল মানে গণেশ টেম্পলটোৱে দেখাইছোঁ, আৰু লাহে লাহে দেখাম কি কি পাৰোঁ তেজপুৰত। অগ্নিগড় যাম, অগ্নিগড় দুদিনমান পিছত যাম, এদিন অলপ কামত আহিছিলোঁ মানে, কি কি পাৰোঁ দেখাই যাওঁ তেজপুৰ আহিছোঁ এতিয়া। আৰু জুকো ভেলিটো ভিডিঅ'টো ইন কৰা নাই, মই কৈ থৈছোঁ জুকো ভেলিৰ মানে এইটো বাজেট ভিডিঅ' এটা ইয়াৰ নেক্সট দিম এতিয়া। ইয়াতে বাই বাই।